গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল আৰু ইফালে কাম বন কৰি মেলি যে আজৰি হৈ পেলাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এইফালে বাজিছে এতিয়া চাৰে দহটা আৰু বাহিৰত একদম কিনি কোৱা ৰ'দ চকুতকু মিলিব নোৱাৰি এইফালে কেনেকুৱা ৰ'দ সেইটো চাইডে আকৌ বতৰ ডাৱৰ ধৰি ধৰি আহিছে একদম পাহাৰ ফালে বৰষুণ পৰিবগৈ লাগে নিচিনা লাগিছে তথাপিতো জানো কি হয় আৰু এইফালে ৰাজহাঁহ গৰমত একদম পূৰা হেফাই জোপাই তাৰ অৱস্থা নাইকিয়া হৈ গৈছেগৈ গৈ পেলাই বৰষুণ জাকৰ পিছত একদম গৰম মানে কেনেকুৱা দিছে আৰু নহয় একদম মানুহ দুনো থাকিব কৰিব পৰা নাইকিয়া একদম গৰম মানে এনেকুৱা ফুৰিছে মুখখন একদম মানে অন ওপৰতে একদম আঠা আঠা নিচিনা হৈ থাকে গা পা ধুই মানে মুখত একো সানিব নোৱাৰা নিচিনা হৈ গৈছেগৈ গৈ পেলাই সেইটো যে একদম গৰমত থাকিব নোৱাৰি পেলাই কাৰেণ্ট চাৰেণ্ট নাই যে ৰজা আৰু খানা পিনাও শিক হোৱা নাইকিয়া মানে মানুহৰে কেনেকুৱা লাগি আছে খানা পিনা খাবলৈ ব'বলৈ মন নাযায় আৰু তাৰনো ক'ত মন যাব আৰু আমাতকেতো তাৰ আৰু বেছিহে গৰমটো বেছি আৰু তাকে ইফালে সোনকালে এতিয়া চাৰে দহটা বাজিছে যাওঁ সোনকালে ভাতকেইটা মানে বনাই দিওঁগৈ পিছত তাকে গৰমে গৰমে খাব নোৱাৰি আৰু যি গৰম মানে পৰিছে তাকে নিৰামিষেই বনাম নেকি আৰু ইমান গৰম আৰু মছলা চচলা বেছি তেল দিয়া বস্তু খাবলৈ মন নাযায় সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰি আছোঁ এতিয়া পটককৈ যাওঁ মই পাকঘৰলৈ কি কি বনাওঁ বাৰু ফ্ৰীজত চাই লওঁ আকৌ যি টি বনালে ল'ৰা ছোৱালীয়ে নেখায় নহয় আকৌ চাই চিতিহে বনাব লাগিব একদম গৰমত মানে বাহিৰলৈ ওলাব নোৱাৰা নিচিনা হৈ গৈছেগৈ আৰু ল'ৰা ছোৱালী স্কুল নপঠিয়ালেও উপায় নেকি ইমান গৰম বহুত গৰম পাব চাগৈ আজিহেঁতেন দেই যা ইয়াক খালী মানে ভিতৰলৈকে আহিবলৈ লাগে সেই গৰমত মানে বাহিৰত থাকিবলৈ মনেই নকৰে এইফালে তৰুৱে ল'লোঁ আৰু এইফালে ভাতকেৰেলা ল'লোঁ তাকে গৰম যিহেতু বেছি আৰু জিকা এনেকৈ ভাজি বনাম ভাতকেৰেলা দাইলতে এনেকৈ দি দিম যে কি কৰোঁ আৰু জানো থাকে মই কৈছিলে পটাপট বনাওঁ আৰু গৰমো এনেকুৱা পৰিছে মানে ব্লগ কৰিবলৈ মনেই যোৱা নাইকিয়া সেইটো ব্লগবিলাক আকৌ কণ্টিনিউ দি নাথাকিলেও আকৌ লাষ্ট টাইমবিলাক মানে কমি কমি গৈ থাকে যে সেইটো কাৰণেও উপায় নাইকিয়া সৰু সুৰাকৈ যেনেকৈ হ'লেও মানে কণ্টিনিউ দুদিনমানৰ মূৰে মূৰে মানে ব্লগটো দিবলৈ চেষ্টা কৰোঁ তাৰ মাজতেতো ভিডিঅ' চিডিঅ' নাচায় কোনেও কিছুমানে চাই কিছুমানে নাচায় বাৰু কিছুমানৰ আকৌ চালেহে ভিডিঅ'বোৰ চাই মানে নেচালেই নাচায় সেইকাৰণে যেনে তেনে আৰু বোলো উপায় নাইকিয়া সৰু সুৰাকৈ সেই ব্লগ মানে কণ্টিনিউ কৰি পেলাই অকণ অকণ হ'লেও গৰম হ'লেও উপায় নাই দি আছে তাকে মই এইফালে ভাতকেৰেলাকেইটা কাটি লওঁ জিকাকেইটা কাটি লওঁ আৰু গৰম বেছি পৰিছে যে বেলেগ মানে চব্জি খাবলৈ মন যোৱা নাই তাকে সেই তৰৈ তৰৈ জিকা এনেকৈ চব্জি অকণ বনাওঁ তাতে কালি কঁঠাল খাইছিলোঁ খাই লৈ পেলাই কেনেকুৱা গৰম মানে নহয় ভাবিব নোৱাৰি কালিতো ব্লগ কৰাই নেকি গৰমৰ কাৰণে কালি পৰহি একেদিন মানে তিনিদিন এনেকুৱা গৰম আজি অকণ গৰমটো কমিব নিচিনা লাগিছিলে বতৰটো মানে ৰাতিপুৱা অকণ ডাঙৰ ধৰি ধৰি আছে যে কিন্তু নাই সেই একেই এজ ইউজুৱেল সদায় নিচিনা গৰমে কাৰণে আজি নাই বোলো গৰম চৰম কিবা হ'লেও মানে ব্লগ এটা কৰিছোঁ আৰু কালি সন্ধিয়া কঁঠাল খাই লৈ পেলাই গোটেই ৰাতিটো মানে গৰমত কেনেকুৱা ঘামুচি চামুচি ওলাই পেলাই অৱস্থা নাইকিয়া নহয় তে মই কেইটা কাটি কুটি লওঁ কি কি বনাওঁ কৰোঁ মেলোঁ বনাই মেলি লওঁ তাৰপিছত বাৰু আকৌ ব্লগটো কণ্টিনিউ কৰি আছোঁ মই ফেনখন দি লওঁ ফেনখন দি ল'লে মানে কথা বতৰাবিলাক শুনা নাপায় যে আকৌ লাইটকেইটাও বন্ধকৈ দিওঁ লাইটকেইটা নজ্বলালে আকৌ মানে আন্ধাৰ আন্ধাৰ হৈ যায়গৈ এইফালে কাৰেণ্ট চাৰেণ্টটো নাই তেওঁ পটককৈ বনাই ল'ম আফালে টাইমো বেছি হোৱা নাইকিয়া এইফালে চাৰে দহটা বাজি গৈছে নে এতিয়া বনাই দিলে তেতিয়া মানে ধুনীয়া জোখৰ মানে গৰম হৈ থাকিব নহ'লে একে গৰমত গৰমে গৰমে খাবলৈও মন নাযায় যে সেই পটককৈ মই বনাই লওঁ তাৰপিছতে লগ পাইছোঁ এইফালে দাইল বনালোঁ নেমু টেঙা দি পেলাই আৰু এইটো চাইডে এইফালে পাপাৰ কাৰণে মগু দালি বইলকৈ থৈছোঁ এইখিনি তেল মাৰিবলৈ আছে আথনি জিকা জিকা তৰৈ আলু এনেকৈ সেয়া অকণ থুপথুপীয়া ভাজি বনালোঁ আৰু বেছি জ্বলা চলা দিয়া নাই গৰমো বেছি পৰিছে যে আৰু এইফালে উমবেটাই যে জিকা ভাজি নাখায় তাৰ কাৰণে এইয়া কয় ভাতকেৰেলা এনেকৈ গোটা গোটাকৈ ফ্ৰাইকৈ দিলোঁ তাৰপিছত এইফালে আলু আৰু ভাতকেৰেলা দি পেলাই এইখিনি অকণমান পিটিকা বনালোঁ আৰু এইখিনি কঁঠাল গুটি কেইটামান পিটিকা বনাইছোঁ আৰু চবেই কঁঠাল গুটি মানে পিটিকা নাখায় যে সেইকাৰণে কম পৰিমাণে অকণমান সেয়া কঁঠাল গুটি পিটিকা মোৰ কাৰণে বনাইছোঁ আৰু অম্বেটাৰ কাৰণে এইফালে আলু আৰু ভাতকেৰেলা পিটিকা আৰু এইফালে ভাতকেৰেলা ফ্ৰাই আৰু লগতে এইফালে জিকা তৰৈ আলু থুতকীয়া ভাজি আৰু এইটো চাইডে সেই ভাতৰ লগত এই টিকলিকৰ কাৰণে আকৌ আম এটা কাটিব লাগিব নহয় তাই আকৌ আম অকণ হ'লেহে খাই ভাল পায় আৰু এইকেইটাৰ চাইজ চাওকচোন কিমান অকণ অকণ এইকেইটা সেই বাঁহ সিদিনাখন আহিছিলে যে বাহঁতৰ ঘৰৰ আনিছিলে আৰু ইফালে বাৰী চুকত সেই আম লাগিছিলে দুটা এটা কোপাত সেই সৰিলে পায় যে কেনেকুৱা ডাঙৰ আম একদম গোটেই মোৰ হাতটোৰ সমান তাকে এইটো কাটি দিওঁ তেতিয়া ভাতৰ লগত খাবলৈ হৈ যাব ভাত বনাই কৰিলেও হৈ গ'ল আৰু এইফালে বেছি সময়ো হোৱা নাই এতিয়া বাৰটা বজা নাই বাজিব আৰু দহ মিনিটমান আছে তাকে বোলো সময়ো আছে টিকলি স্কুলৰ পৰা আহি লৈ পেলাই তাকে মানে অকণ চৰ্বত লাগে যে খাবলৈ সেইটো কাৰণে বোলো নেমু টেঙা দুটামান বিচাৰি পেলাই লৈ কৰি থওঁগৈ আৰু গৰম পৰিছে যেন অনবৰতে নেমু চেমু দৰকাৰ হৈয়ে থাকে দাইলে চাইলে দিবলৈ কৰিবলৈ তাকে ছিঙিবলৈ আহিছোঁ কিমান ওখ গছোপা চাওঁ মই পটককৈ ফেলে নেমুকেইটা ছিঙি লওঁ আৰু এইফালে মোৰ প্ৰায় মানে ভিডিঅ'বিলাকত কোনোবাই কোনোবাই কমেণ্ট কৰে যে মই কি মানে মোবাইল কি মোবাইল ইউজ কৰোঁ তাৰমানে কোনোবাই কোনোবাই কয় বোলে হেৰি মই আইফোন ইউজ কৰোঁ নেকি আইফোন ইউজ নকৰোঁ বাৰু মই ৰিয়েলমি থাৰ্টিন প্ৰ' ইউজ কৰি আছোঁ এতিয়া বৰ্তমান আৰু এতিয়ালৈকে মানে যিমানকেইটামানে মই মোবাইল ইউজ কৰিছোঁ গোটেইকেইটা ৰিয়েলমিয়েই ইউজ কৰিছোঁ প্ৰথমতে এটা ৰেডমি ইউজ কৰিছিলোঁ তেতিয়া মানে ভিডিঅ' চিডিঅ' বনোৱা নহয় আৰু এনেই চলাবৰ কাৰণে তাৰপিছত আকৌ এটা এইটোৰ আগত যোনটো আছিলে সেইটো ৰিয়েলমিৰে আছিলে তাৰপিছতে এওঁ মোবাইল এটা ইউজ কৰি আছিলোঁ সেইটোও ৰিয়েলমিৰে হয় আৰু এতিয়া যোনটো মানে বৰ্তমান ইউজ কৰি আছোঁ সেইটো ৰিয়েলমিৰে হয় পৰুৱাও আছে যে সেইকাৰণে মানে কমেণ্টবিলাকত লগে লগে ৰিপ্লাইটো দি দিলে মানে কি পিছত কমেণ্টটো নাচায় যে আকৌ বাৰে বাৰে সুধি থাকে কি মোবাইল ইউজ কৰোঁ কৰোঁ তাকে কিউ এনেই ভিডিঅ' এটা বনাম বুলি কৈছিলোঁ মাজতে কমিউনিটি প'ষ্টটো দিছিলোঁ তাকে বনাবলৈ পৰা নাইকিয়া সময় সুবিধা মিলিলে কোনোবা এদিনাখন বনাব লাগিব কমিউনিটি প'ষ্টত মই ক দিছিলোঁ যে কাৰোবাৰ কিবা সুধিবলগীয়া কুৱেশ্যন চেচন থাকিলে তেতিয়া কমেণ্ট কৰিব বুলি তাতে কিছুমানে কমেণ্ট কৰিছিলে আৰু কিছুমান মানে তাকে বনাম বনামকৈ থাকোঁতে থাকোঁতে কিমান এমাহী বেছিয়ে হ'ব নেকি দুমাহমানেই হ'বলৈ হৈ গ'ল চাগৈ এতিয়া তাই মানে বনাবলৈ পৰা নাইকিয়া কোনদিনা সময় পাৰোঁ বনাব লাগিব বাৰু টাইমো মিলাব নোৱাৰি যে আৰু কিয়নে ভিডিঅ' বনোৱাৰ লগে লগে মানে ঢেৰ মানে চিন্তা ভাৱনা কৰি ভিডিঅ'বিলাক বনাব লাগে যে পতককৈ বনাবলৈও বনাবও নোৱাৰি নহয় আকৌ টাইমো লাগিব সেই অনুপাতে টাইম এনেকৈ মিলাবলৈ পৰা নাইকিয়া এতিয়া এদিন বনাব লাগিব আৰু তাকে কুৱেশ্যনটো এন্সাৰটো দি দিলোঁ যে মই ৰিয়েলমি থাৰ্টিন প্ৰ' ইউজ কৰি আছোঁ এয়া ৰে ক'ত ক'ত যে নিমৰ কাৰণে সোমাবলগীয়া হৈছেহি দেইয়া এই দুটা তিনিটা একেবাৰে ছিঙি লৈ যাম বাৰু এবাৰ সি দেখোঁতে দিগদাৰ যে বাপৰে এইকেইটা বেছি নিনো শুকায়ো যাব যে এইকেইটা বৰ্তমান এতিয়া চাৰিটা লৈ লৈছোঁ এইকেইটা বেছিকৈ নিট হ'লেও শুকাই যাব সেইকাৰণে চাৰিটামানেই লৈছোঁ আৰু এইখিনিতে বঙাই ধনিয়া পাওঁ নেকি চাওঁ আৰু টিকলি ক'লে প্লাম্প পকা আছে নেকি চাওঁ সেই মাজতে চাৰিটামান নি দিছিলোঁগৈ ভালকৈ তেতিয়া পকাই নাছিলে সেইকেইটাকে কেঁচাই মানে কেঁচাই কেঁচাই তেনেকুৱা টেঙা তেনেকৈয়ে খালে প্লাম্প চাম কি ক'ত পাৰোঁ তাইলৈ চাৰিটামান লৈ যাওঁ আৰু ল'ৰা ছোৱালী এনেও টেঙা খাই ভালেই পায় তাকে পকা পকা নাই আৰু কেইদিনমান লাগে সেইদিনাখন দেখি পেলাই পকা আছে বুলিয়েই মই লৈ গ'লোঁ দুটামান যদি পেলাই মাজত দুটা এটা পকিছে সেই আকৌ বা দুটা এটাকৈ পকিছে সেইটো অকণমান পকা নিচিনা লাগিছে সেইকেইটা কিছুমানে চৰাই খাইছে গোটেই চৰাই খাই তলত সেইবিলাক ভূঞাই দিছে আমিহে বিচাৰি নাপাওঁ চৰাই একদম পটককৈ পাইকেইটা পকিছে ধুনীয়া পকিছে এইকেইটা আৰু কেইদিনমান লাগিব তাৰপিছত একদম ধুনীয়াকৈ পকি যাব গছজোপাত দেখিলেতো একদম পূৰা খাওঁ খাওঁ লাগে কিন্তু টেঙা যে মই ইমান খাব নোৱাৰোঁ সেই তিনিটামান পালোঁ সেইকেইটা চাৰিটামান ল'লোঁ নেমুৰ চাৰিটা ক্লামো চাৰিটা সেইকেইটা ইয়াতে এতিয়া ইমান টাবত দিছোঁ বঙালী ধনিয়া কিন্তু নোলায়েই মানে ইয়াত এতিয়া আকৌ জংঘলৰ মাজত যে আহি পেলাই বঙালী ধনিয়া লাগিছে নহয় এইবিলাক জংঘলৰ মাজত টাবে চাবে দিছোঁ নহয় তাকে পাওঁ যদি চাইছোঁ ক'ৰবাত এপাত দুপাত ওলাইছে নেকি এটা পাতহে পাইছোঁ আৰু চিঙি চিঙি নি খায়ে থকা হয় ন গজিবলৈ মানে চান্সেই পোৱা নাযায় চিঙি নিয়ে খায়ে থকা হয় আৰু টাবত ইমান ধুনীয়াকৈ দিছোঁ হ'বলৈ কিন্তু সেয়া নহয় চব মৰি মৰি যায় কিয় জানো তাতে আমাৰ মাটিবোৰ ইমান টান নহয় সেইকাৰণে চাগৈ সেই দাইলে চাইলে দিলে খাবলৈ ভাল লাগে সেইকেইটাই লৈ ল'লোঁ এইকণ দহ মিনিট সময় বাহিৰত থাকোঁতে গৰমত একদম ঘামি জামি অৱস্থা নাই এনেকুৱা মানে হিউমিডিটি নহয় ভিতৰলৈ যাওঁ পটককৈ নচি ওচৰ পটককন এনাই খাই লওঁ কাৰেণ্টটো এইফালে এতিয়ালৈকে অহাই নাইকিয়া কি হ'লোঁ জানো ইমান গৰম কাৰেণ্টডাল এতিয়ালৈকে নাই টিক আহিলা গৰম কেনেকুৱা আহা কি বিচাৰিছা অঁ আধা খাবলৈ থাকি গ'ল আজি হা টাইম নাপালা আহা আহা বেগেদাহা বেগেদাহ কাপোৰকেইটা সলাই দিওঁ গৰম আহা গোটেইজনী একে ঘামি জামি নাইকিয়া হৈ আহিছা টিকলি আহ চাওঁ বেন চেন খুলি দিম গোটেইজনীকে ঘামি জামি একদম কেনেকুৱা হৈ গৈছেগৈ স্কুলত খেলিছিলা নেকি তুমি খেলিছিলা সেইকাৰণে ন চাওঁ হয় নেকি অঁ আহা কাপোৰকেইটা খুলি দিম পটককৈ আহা গৰম যে আহা টিকলি কোৱা অকণ চৰবত লোৱা চৰবত নেমু চৰবত বনাই থৈছোঁ মই ঠাণ্ডা নালাগে এনে নৰ্মেল কৰা ঠাণ্ডা খালে বেমাৰ হ'ব গৰম যিহেতু ইমান পৰিছে সেইকাৰণে আজি একদম থালিখন একদম চিম্পল কম তেল আৰু মা মছলা আৰু জ্বলা চলা নিদিয়াকেই বনাইছোঁ সেইকাৰণে জিকা আলু থুপথুপীয়া ভাজি বনাইছোঁ তাতে কোনো জ্বলা চলা দিয়া নাই আৰু আলু পিটিকা লগতে কঁঠাল গুড়িৰ পিটিকা আম আচাৰ ভাতকেৰেলা ফ্ৰাই একদম চিম্পুল থালি এখন বনাইছোঁ আৰু গৰমত বেছি মা মছলাও খুৱাবলৈ মন নাযায় যে এনেকৈ সেইকাৰণে চিম্পুলকৈ বনালোঁ আৰু সদায় খানা মানে ৰেডি কৰা সময়ত মিউজিকে দি দিওঁ আকে আজি কাৰণে বয়সবোৰ দি দিলোঁ আৰু প্ৰায়ে আমাৰ ভাতৰ লগত মানে আমটো খোৱাই হয় আৰু কিছুমানে হয়তো নাখাব পাৰে কিন্তু আমাৰ কিন্তু প্ৰায়ে আমি খাওঁ আৰু লগতে তাজমহলো মানে প্ৰথম নম্বৰত মইতো পাতিলো ছেকেণ্ডত তাজমহল তাজমহল ধুনীয়া ফাৰ্ষ্টত গান্ধী ফৰ্টত এইটো কি হয় আবেলি সময় পাঁচটা অলৰেডি বাজি গ'লেই আৰু এওঁ মই টিকলিক তিনিওটা ওলাই আহিছোঁ মানে কাম এটা আছে আৰু এইফালে খবৰো ল'ব লাগে আৰু গাড়ীত মানে ওলাই নাহিলেও তিনিওটা বোলো পটককৈ বাইকতে যাওঁ আৰু গাড়ী লৈ গ'লে য'তে ত'তে ৰখা বুলি ক'বলৈ কিমান অসুবিধা পাৰ্কিঙৰ টেনশ্যন সেইকাৰণে বোলো বাইকতে যাওঁ আৰু আবেলি সময় ইমান ধুনীয়া এটা বতৰ আৰু আহি থাকোঁতে অকণমান মানে বাইকত মোক ভিডিঅ' চিডিঅ' কৰিবলৈ মানে ভয় লাগে যে সেইকাৰণে অকণমান সৰুকৈ ক্লিপ অকণমান কৰি ৰাখিলোঁ আৰু ইমান ধুনীয়া ভিউ আপুনি সেয়া দৌৰা দৌৰিকৈ ওলাই গ'লোঁ এই বজাৰ কেইটামান গৈলগীয়া আছিলে টিকলিক এওঁ মই এই তিনিওটা বাইকতে গ'লোঁ গৈ পেলাই ভিডিঅ' চিটিঅ কৰি থাকিবলৈ নহ'লে পটককৈ যাওঁতে সেই ৰাস্তাতে বাইকতে মানে উঠালোঁ আহি এইফালে কাপোৰ কানি সলমাই নেধমাই ধুই পেলাই ভাত দাইল পাতি লৈছোঁ অলৰেডি মানে এইফালে সেই ইয়াত বাজিবলৈ হৈ গ'ল দেৰি হৈ গৈছেগৈ গৈ পেলাই বজাৰ সামৰাই সেইবোৰ বজাৰ মানে সামৰাই নাই দুটা এটা উলিয়াইছোঁ বাকীখিনি চব এনেকেই আছে এই মাহেকীয়া অলপ চলপ সেই গ্ৰ'চাৰী বজাৰ কৰা হ'ল আৰু সেইফালে পাকতে ডাঙৰ বাহঁত ঘৰতো সোমাইছিলোঁ আৰু সেইফালে ডাঙৰ ভাত ডাঙৰ বাহঁতৰ মানে সেই শুহুৰেকৰ মানে বৰ্তা গা বেয়া যে সেই খবৰ ল'লোঁ সেই ভিডিঅ' চিডিঅ' কেনেকৈ কৰি থাকে নাই এনেকুৱা গৰু মানে দৌৰা দৌৰিকৈ গৈছোঁ তাত সোমাই পেলাই মানে চাহ একাপ খাইছোঁ আৰু খবৰ লৈছোঁ আহিছোঁ সেইকাৰণে মানে ভিডিঅ' পিছ পেলাই কৰি থাকিবলৈ পৰা নাই সেইফালে ধুমুহুম মই এতিয়া বনাওঁ ভাত ভাত এই পাতি দিলোঁ দাইলো পাতি দিলোঁ আৰু এইফালে কেকৰ অৰ্ডাৰ এটা আছে সেইটো মানে বহাব লাগে তাকে ভাত দাইলখিনি বহাই লওঁ লৈ পেলাই লাহেকৈ মানে কেকটো বেক কৰিম আৰু আইচিং চাগে ৰাতিপুৱা কৰিম এতিয়া মানে আইচিং কৰিবলৈ টাইমো নহ'ব কাৰণ কে'ক বঢ়াওঁহে বহোৱাই নাই নহয় আৰু এইফালে আবেলি সময়ত অৰ্ডাৰটো আহিল যে যোৱা সময়টো দৌৰা দৌৰি হৈ গ'ল কেক বেক কৰিবলৈ নহ'লে সেনেকৈ এতিয়া বেক কৰি ল'ম ইফালে ভাতো বনাওঁ লগতে এতিয়া কণ্টিনিউ কৰি নাথাকোঁ সেনেকৈ কাইলৈ ৰাতিপুৱা ডিজাইন চিজাইনো দেখুৱাম তেতিয়া আকৌ কাইলৈ লগ পায় কেকটো সম্পূৰ্ণ বনাই হৈ গ'ল ৰাতিপুৱা সাতটামান বজাতেই বনাইছিলোঁ কাৰণ যিটো গৰম মানে দেৰিকৈ বনাবলৈ থ'লে আৰু মানে মেল্ট হৈ হৈ যায় সেইকাৰণে বনাই থকা ডিজাইন কৰি থকা ভিডিঅ' দেখুওৱা নাই নহ'লে গৰমত এফালে এটা হাতত কেমেৰা ধৰি আৰু এফালে মানে ক্ৰীমৰ কাম কৰাটো বহুত দিগদাৰ হৈ যায় সেইটো কাৰণে মই মানে সম্পূৰ্ণ বনাই কৰি লৈ এতিয়া মানে খালী আউটলাইনকেইটাহে দিছোঁ আৰু এইটো হাফ কেজিতকৈ অকণমান কেকটো ডাঙৰ হ'ব মানে কিমান হ'ব বুলি ক'ম এতিয়া এক কেজিও নহয় আৰু হাফ কেজিও নহয় তাতকৈ মানে এক কেজি আৰু হাফ কেজিৰ মাজতে আৰু ছেভেন ফিফটি এইট হাণ্ড্ৰেড গ্ৰাম তেনেকুৱামান হ'ব আৰু আৰু ডিজাইনটো কেনেকুৱা লাগিছে ক'ব আৰু লগতে ব্লগটো সামৰিটো আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই